কাইনমাষ্টাৰৰ এডিটিঙৰ বাবে যিটো অসমীয়া ফণ্ট থাকে আপোনালোকে হয়তো দেখিছে বহুতৰ ভিডিঅ'ত যে কিমান ধুনীয়া ধুনীয়া আছামিজ ফণ্ট দিয়া থাকে অসমীয়া আখৰৰ ডিজাইনবোৰ বহুত ধুনীয়া ধুনীয়া আছে গতিকে কাইনমাষ্টাৰত আছামিজ ফণ্ট কেনেকৈ ডাউনলোড কৰিব পাৰি সেইটো মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ গতিকে আপোনালোকে কাইনমাষ্টাৰত যদি ভিডিঅ' এডিটিং কৰে তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে খুব জৰুৰী অত্যন্ত জৰুৰী যে আজিকালি ভিডিঅ'ত ষ্টাইলিছ ফণ্ট দিলে ভিডিঅ'টো অতি সুন্দৰ আৰু মনোমোহা হৈ পৰে গতিকে মই আজি আপোনালোকক কাইনমাষ্টাৰৰ আছামিজ ফণ্ট কেনেকৈ ডাউনলোড কৰিব পাৰি আৰু আছামিজ ফণ্ট কেনেকৈ কাইনমাষ্টাৰত ব্যৱহাৰ কৰিব পাৰি সেইটো মই আজি আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ গতিকে তাৰ বাবে আপোনালোকক লাগিব এটি এপ্লিকেশ্যন কাইনমাষ্টাৰ ফণ্ট বুলি এটা এপ্লিকেশ্যন আছে এইটো ডিছক্ৰিপশ্যনত পাই যাব মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো পাই যাব তাত আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব এইটো আপোনালোকে প্লে ষ্ট'ৰত নোযোৱাকৈ মোৰ সেই লিংকটোৰ পৰা আপোনালোকে পোনপটীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব এইটো হৈছে মোৰ মোবাইলৰ স্ক্ৰীন এইটো আমাৰ কাইনমাষ্টাৰ এপটোত ব্যৱহাৰ কৰিবৰ বাবে যিটো আছামিজ ফণ্ট ব্যৱহাৰ কৰোঁ এইটো এপ্লিকেশ্যনত আমি ব্যৱহাৰ কৰোঁ এইটো হৈছে KM ফণ্ট ইনষ্টলাৰ এইটো আপোনালোকে ডাউনলোড কৰি ল'ব তাৰ পিছৰখিনি মই এতিয়া আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম চাই যাব এতিয়া আমি আছামিজ ফণ্ট কৰাম সেইটো চাই যাব এতিয়া মই গুগলত যাওঁ গুগলৰ পৰা যিটো আমি ল'ব লাগিব সেইটো আছামিজ ফণ্টটো আমি গুগলৰ পৰা ল'ব লাগিব গুগলত আমি এইটো গুগলত চাৰ্চ কৰি লৈছোঁ গুগলৰ ইয়াত লিখিব লাগিব আছামিজ ফণ্ট আছামিজ FONT আছামিজ ফণ্ট এইটো চাৰ্চ কৰি ল'লোঁ চাৰ্চ কৰাৰ লগে লগে ইয়াত আছামিজ ফণ্ট চাৰ্চ কৰাৰ লগে লগে এনেকৈ ধৰণৰ অপশ্যন ওলাইছে ইয়াত চাব অসমীয়া ফণ্ট ফ্ৰী ডাউনলোড এইটো ইয়াত লিখা আছে আছামিজ ডাউনলোড আছামিজ ফণ্ট ফ্ৰী ডাউনলোড ইউনিকোড এইটো আপোনালোকে ইয়াতে পাব সকলোখিনি ইয়াতে পাব এইখিনি গোটেইটো আছামিজ ফণ্ট হয় এইখিনি গোটেইটো আছামিজ ফণ্ট গতিকে ইয়াত চাবলৈ আমি প্ৰথমত এই ওপৰ লিংকটোত ক্লিক কৰি দিওঁ এতিয়া আমি ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে এনেকৈ অপশ্যন ওলাব তললৈ যাব এইটো এটা ষ্টাইলিছ আখৰ হয় এইটো এটা ষ্টাইলিছ আখৰ আপোনালোকৰ কোনটো প্ৰয়োজন কোনটো বেছি ভাল লাগিছে সেইখিনি আপোনালোকে ল'ব পাৰিব যিহেতু মই এতিয়া ইতিমধ্যে এই কল্পনা ফণ্টটো ডাউনলোড কৰি থোৱা আছে এইখিনি গোটেইখিনি প্ৰায় ডাউনলোড কৰি থোৱাই আছে এইখিনি মই ডাউনলোড কৰি নেদেখাওঁ এতিয়া মই নতুন এটা আপোনালোকক ডাউনলোড কৰি দেখাওঁ এটা দেখাই দিলে আপোনালোকে গম পাই যাবগৈ এতিয়া মই আপোনালোকক এইটো দেখাই দিওঁ এইটো হৈছে নাটাচা SA ইউনিকোড ফণ্ট ইয়াত ডাউনলোড বুলি লিখা আছে ইয়াত ডাউনলোডত ক্লিক কৰি দিওঁ এইটো ইয়াত নাটাচা ওলাইছে ইয়াত এই চুকত ডাউনলোডৰ অপশ্যন আছে বা ইয়াত ক্লিক কৰি চাওঁ এইটো TTF নাটাচা TTF ইয়াত এতিয়া ক্লিক কৰি দিওঁ এই ডাউনলোড অপশ্যনটোত ইয়াত ক্লিক কৰি দিওঁ বছ এতিয়া ডাউনলোড হ'বগৈ আমাৰ অলপ সময় লৈছে মোৰ এইটো আগতে ডাউনলোড কৰি থোৱাই আছে এইটো যিহেতু মোৰ আগতে ডাউনলোড কৰি থোৱাই আছে এতিয়া তথাপিও ডাউনলোডটো কৰি দেখুৱাই দিওঁ আপোনালোকক ডাউনলোড হৈ আছে বাৰু ডাউনলোড হৈ গ'ল আৰেকটা কৰি দেখুৱাওঁ মই আৰেকটা দেখাই দিওঁ এইটো এটা ডাউনলোড হ'ল নাটাচাটো আৰেকটা দেখুৱাই দিওঁ আৰেকটা সেইটো যাওঁ আমি এতিয়া লিপিঘৰ আৰেকটা আছামিজ ফণ্ট ডাউনলোড কৰিবৰ কাৰণে এটা ৱেবছাইট আছে লিংক এটা আছে সেইটো হৈছে লিপিঘৰ LIPI লিপি GHAR লিপিঘৰ চাৰ্চ কৰি দিলোঁ লিপিঘৰ চাৰ্চ কৰাৰ লগে লগে ওলাব ইয়াত তললৈ যাব এইটো লিপিঘৰ ওলাইছে ফ্ৰী ফণ্ট লিপিঘৰ ফ্ৰী ফণ্ট ইয়াত ক্লিক কৰি দিয়ক নিশ্চয় ওলাব এইটো চাব ইয়াত ওলাই গৈছেগৈ ফ্ৰী ফণ্ট লিপিঘৰৰ ইয়াত আপোনালোকে বহুত পাব এইটো চাওক কিমান ধুনীয়া ধুনীয়া আছে এইটো ইয়াত বহুত ধুনীয়া ইয়াত বহুত ফণ্ট পাব আপোনালোকে মই লিংকবোৰ ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ইয়াত বহুত আছে 16টা পেজ আছে গতিকে ইয়াৰে ভিতৰত মই এটা আপোনালোকক ডাউনলোড কৰি দেখুৱাই দিম এতিয়া ইয়াৰে ভিতৰত মই এতিয়া এইটো দেখুৱাই দিওঁ এইটো ইয়াত তলত লিখা আছে মই এইটো ইয়াত লিখা আছে আমাৰ সোণৰ বাংলা ইয়াত তলত ডাউনলোড লিখা আছে এই ডাউনলোডটোত ক্লিক কৰি দিলোঁ ইয়াত ক্লিক কৰাৰ লগে লগে অপশ্যন ওলাব কিছুমান তলত যাব তললৈ এইটো ডাউনলোড ওলাইছে ইয়াত ডাউনলোডত পুনৰ ক্লিক কৰি দিব এই ডাউনলোডত পুনৰ ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰাৰ লগে লগে
ইয়াত এনেকৈ এইটো বস্তুটো থিয় কৰিব লাগিব। এতিয়া থিয় কৰি লওঁ। থিয় কৰাৰ লগে এইটো ইয়াত লিখি আছে সতৰ্কীকৰণ। এইটো আমি নপঢ়িলোঁ হয়। এই ঘৰটো ক্লিক কৰি দিব, ৰঙা চিন হ'ব। ৰঙা চিন কৰাৰ লগে ইয়াত ডাউনলোড অপশ্যন ওলাব, ডাউনলোড কৰি দিয়ক। ডাউনলোড হৈ আছে। ডাউনলোড মই দুটা ফোন আপোনালোকক ডাউনলোড কৰি দেখালোঁ। এতিয়া কেনেকৈ ইয়াক এড কৰিম কাইনমাষ্টাৰত সেইটো মই এতিয়া আপোনালোকক দেখুৱাই দিওঁ। গতিকে পুনৰ এতিয়া আমি বেক কৰি লওঁ। বেক কৰি এতিয়া যাব লাগিব পুনৰ ফাইল মেনেজাৰত, যিটো মোৰ ডাউনলোড হৈছে। এই ডাউনলোড অপশ্যনত আছে এইটো জিপ ফাইল হৈ আছে। ইয়াক জিপ ফাইলটো আমি TTF ফাইল বনাব লাগিব। এটা হিমালয়া ইয়াত জিপ ফাইল হৈ আছে। জিপ ফাইলটো কাম নিদিব। নাটাচা জিপ ফাইল হৈ আছে। জিপ ফাইলটো কাম নকৰিব। গতিকে ইয়াক TTF ফাইল বনাব লাগিব। তাৰ বাবে ইয়াক ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ লগে লগে ইয়াত এক্সট্ৰেক্ট অল আছে। আপুনি গোটেইখিনি এইটো এক্সট্ৰেক্ট কৰি দিয়ক। এক্সট্ৰেক্ট ইয়াত ক্লিক কৰি দিয়ক। ছেলেক্ট ফল্ডাৰ আছে, ফল্ডাৰটো ছেলেক্ট কৰি দিয়ক। এতিয়া কোনোবা এটা ফল্ডাৰত ৰাখিব লাগিব, যিকোনো এটা ফল্ডাৰত। যিহেতু মই এই বেকআপ ফল্ডাৰ এটা আছে, 0 হৈ আছে, ইয়াতে থৈ দিওঁ। বছ ইয়াত থৈ দিওঁ। এক্সট্ৰেক্ট হিয়েৰ ইয়াক ক্লিক কৰি দিয়ক। তাৰপিছত এই ৰাইট ছাইডত ক্লিক কৰি দিয়ক। সেইটো এক্সট্ৰেক্ট হৈ গ'ল। পুনৰ যাওঁ নাটাচা ইয়াক এক্সট্ৰেক্ট অল কৰি দিওঁ। ছেলেক্ট ফল্ডাৰ। আপোনালোকে কোনটো ফল্ডাৰত ৰাখিব পাৰে। কাইনমাষ্টাৰৰ নামত এটা এক্সট্ৰাকৈ ফল্ডাৰটো বনাই ল'ব, তাতে ৰাখি দিব পাৰে। যিহেতু মোৰ আছে কাইনমাষ্টাৰ বুলি ফল্ডাৰ এটাই, তথাপিও আপোনালোকক দেখাবৰ বাবে মই এই বেকআপ ফল্ডাৰত থৈ দিলোঁ। ইয়াক এক্সট্ৰেক্ট হিয়েৰ কৰি দিলোঁ। তাৰপাছত ইয়াত ৰাইট চিন কৰি দিলোঁ। সেইটো এটা ছাকচেছফুলি এক্সট্ৰেক্ট হৈ গ'ল। পুনৰ বেক কৰিব। এতিয়া সম্পূৰ্ণ বেক কৰিব, কাটি দিব। কটাৰ পিছত এতিয়া KM ইনষ্টলৰ এতিয়া যাব। আপোনালোকে চাই থাকিব, একেৰাহে চাই থাকিব, ভালকৈ চাই থাকিব। মই এতিয়া এইটো KM ফণ্ট ইনষ্টলাৰটো অ'পেন কৰি ল'লোঁ। KM ফণ্ট ইনষ্টলাৰ অ'পেন কৰাৰ লগে এনেকৈ ওলাব অপশ্যন। ইয়াত অ'কে কৰি দিব। এইটো ওলাই গৈছেগৈ। তাৰপিছত ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে। তাৰ ভিতৰত এইটো 2 নম্বৰটোত আছে ইনষ্টল ফণ্ট। এই ইনষ্টল ফণ্টটোত ক্লিক কৰি দিব। ইনষ্টল ফণ্টটোত ক্লিক কৰাৰ লগে লগে যিটো আমি ফল্ডাৰটো ৰাখিছিলোঁ, সেই ফল্ডাৰটো এতিয়া যাব লাগিব। ইয়াত তলত ওলাই গৈছেগৈ নাটাচা জিপ, কিন্তু আমি এইটো কৰিলে নহ'ব। এইটো যিহেতু আমি এক্সট্ৰেক্ট কৰি থৈছোঁ, তাৰ বাবে ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে ফাইলত যাব লাগিব। ফাইল মেনেজাৰত গ'লোঁ। বেকআপত থৈছিলোঁ, যিহেতু বেকআপত গ'লোঁ। এইটো এতিয়া ওলাইছে হিমালয়। ইয়াত ক্লিক কৰি দিলোঁ। এইটো অ'পেন হৈ গৈছেগৈ। তাৰপিছত চাব, ইয়াত ইউনিকোড বুলি লিখা আছে। এই ইউনিকোডটোত ক্লিক কৰি দিব। ইয়াত আছে হিমালয়াত ইটালিক TTF। এইটো ইটালিক মডেলত হ'ব। ইউনিকোড TTF এইটো ইটালিকটো নহয়। যেনিবা ইটালিক বুলি ক'লে অলপ বেকাকৈ হয়, এইটো বেকাকৈ নহয়, অলপ চিধাকৈ থাকিব। গতিকে মই দুইটাও ল'ব পাৰোঁ, কিন্তু এতিয়া প্ৰথমত এটাই লৈ দেখাওঁ আপোনালোকক। ইয়াত ক্লিক কৰি দিলোঁ, অ'কে কৰি দিলোঁ। অ'কে কৰাৰ লগে লগে LI হিমালয় ইউনিকোড TTF ছাকচেছ। অ'কে কৰি দিয়ক। বছ এইটো এটাটো হৈ গ'ল। এটাই মই দেখুৱাম আপোনালোকক। এডভাৰটাইজ আহি যাবও পাৰে, কাটি দিব। এটাই দেখাই দিছোঁ। আৰেকটা দেখাই দিওঁ নহ'লে। ইনষ্টল ফণ্ট আকৌ ইয়াত ফল্ডাৰো যাব, ফাইল মেনেজাৰো যাব। বেকআপত আছিলে নাটাচা। এইটো নাটাচা 1 আছে। এইটো তাৰপাছত এইটো নাটাচা দেখি পাইছে আপোনালোকে। ইয়াত ক্লিক কৰি দিয়ক। ইয়াত ক্লিক কৰক, অ'কে কৰি দিয়ক। অ'কে কৰাৰ লগে এইটো ফাইল ইমেজ অলৰেডি এক্সিষ্ট। এইটো আছেই যিহেতু, সেইকাৰণে ইয়াত শ্ব' কৰা নাই। এটা ফণ্ট মই আপোনালোকক দেখুৱাই দিলোঁ। আপোনালোকে যিমান ফণ্ট লাগে, ভাল ভাল ফণ্ট লাগে, আপোনালোকে ডাউনলোড কৰি এনেকৈ ইনষ্টলটো কৰি ল'ব। গতিকে এতিয়া পুনৰ বেক কৰক। সম্পূৰ্ণ এক্সিট মাৰি দিয়ক। এতিয়া কাইনমাষ্টাৰ যাওক। এইটো হৈছে মোৰ কাইনমাষ্টাৰ এপ্লিকেশ্যন। কাইনমাষ্টাৰ এপ্লিকেশ্যন অ'পেন হৈছেগৈ। ক্ৰিয়েট নিউ 16:9 ক্লিক কৰি নেক্সট কৰক। ইয়াত এতিয়া বেকগ্ৰাউণ্ড লৈ লওক। বেকগ্ৰাউণ্ড যেনিবা মই আপোনালোকক এতিয়া দেখাবৰ বাবে এইটোকে লৈ লৈছোঁ। এতিয়া ইয়াত লিখি দেখাম মই। লেয়াৰত যাব। লেয়াৰত গৈ টেক্সত যাব। টেক্সত গৈ লিখিব, যিকোনো লিখে। মই এক্সাম্পল দেখুৱাই দিছোঁ আপোনালোকক। জয় আই অসম। জয় আই অসম লিখি দিলোঁ। অ'কে কৰি দিয়ক। অলপ এইটো ডাঙৰ কৰি দিয়ক। ইয়াতে কালাৰ চেঞ্জ কৰিবলৈ হ'লে ইয়াত যাব। এইটো কৰি দিলোঁ মই। এইটো লৈ ল'লোঁ কালাৰ। এতিয়া ফণ্টটো ক'ত পাম আমি? এইটো AA আছে, ইয়াত ক্লিক কৰি দিব। AA ক্লিক কৰাৰ লগে ফণ্ট ধেৰ ওলাইছে। এইখিনি গোটেইটো ইংৰাজীৰ ফণ্ট। এতিয়া মাই ফণ্ট বুলি অপশ্যন আছে। এই মাই ফণ্টটোত যাব। মাই ফণ্টটোত গৈ আপুনি যিটো ফণ্ট এতিয়া ডাউনলোড কৰি লৈছিলে, সেইটো ইয়াত কৰি ল'ব। এইটো যিহেতু মই আগতে ডাউনলোড কৰি লোৱা হয় এইবোৰ। এতিয়া আমি ডাউনলোড কৰাটো কোনটো হয় সেইটো চাই লওঁ। এইটো হিমালয়া ইউনিকোড আছিলে, এইটো
ইয়াত ক্লিক কৰি দিলোঁ, ক্লিক কৰি ইয়াত চুই দিলোঁ, এইটো হৈ গ'ল। এইটো এনেকৈ ধৰণৰ হ'ব। গতিকে আপোনালোকে এনেকৈ ধৰণে ধুনীয়া ধুনীয়া ফণ্ট ডাউনলোড কৰি ল'ব পাৰিব। ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে তাৰ পৰা ডাউনলোডটো কৰি ল'ব। আৰু মই এতিয়া এইটো যদি আপোনালোকক ভাল লগা নাই, মই আপোনালোকক এতিয়া অন্য এটি ফণ্ট দেখুৱাই দিছোঁ, আপোনালোকে ডাউনলোড কৰি ল'ব। ডেছক্ৰিপশ্যনত লিংকটো দিয়াই আছে, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। পুনৰ A8 যাব, AA যাব, এইখিনি গোটেইখিনি মোৰ ফণ্ট হয়। এতিয়া এইটো ফেজলি চেজুতি ইউনিকোড, এইটো ক্লিক কৰিলোঁ, ইয়াত চাই লওক। এতিয়া এইটো এনেকৈ ধৰণৰ হ'ব, এইটো ফণ্ট এনেকুৱা ধৰণৰ। আৰু চাব মই দেখুৱাই দিছোঁ কল্পনা ইউনিকোড, এইটো কল্পনা ইউনিকোড দিলে এনেকুৱা হ'ব। এইটো ডাঙৰ সৰু কি কৰিব আপুনি কৰিব পাৰিব। গতিকে এনেকৈ ধৰণৰ আপোনালোকে আছামিজ ফণ্ট কাইনমাষ্টাৰত ধুনীয়াকৈ লিখিব পাৰিব। আৰু যদি এইটো ভাল লগা নাই আপোনালোকক, এইটো আছে লাভা চাও, এইটো লাভা চাওটো এনেকৈ হ'ব, কিমান ধুনীয়া লাগিছে চাওক। এনেকৈ ধৰণে আপোনালোকে আছামিজ ফণ্টটো চেঞ্জ কৰিব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় গোটেইখিনি কথা বুজিব পাৰিছে আৰু শিকিব পাৰিছে। গতিকে আপোনালোকে এনেধৰণে আছামিজ ফণ্টটো ব্যৱহাৰ কৰিব পাৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কমেণ্টটো কৰি দিব। আৰু যদি মোৰ ভিডিঅ'টো নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।